এভরিওয়ান মই কবিতা আপোনালোক সকলোকে মোৰ চেনেলৰ আনিতা ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি ৰাখী বন্ধন যিহেতু তো সকলোকে ৰাখী বন্ধনৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু যিসকল মোৰ ভিউৱাৰ্ছসকলৰ মাজত মোৰ দাদা ভাইটি আছে তেওঁলোককো ৰাখী বন্ধনৰ বহুত বহুত শুভেচ্ছা আৰু আশা ৰাখোঁ সকলো দাদা সকলো ভাইটি যাতে ভালদৰে থাকক সুকলে থাকক। তো আজিও মই প্ৰায় বিয়াৰ দুবছৰমান মানে বিয়াৰ পাছৰ পৰা ৰাখী বন্ধনটো আচলতে ভালকৈ নোপোৱাই হ'লোঁ। প্ৰত্যেকটো ৰাখী বন্ধনত নাথাকোঁ, এটা বছৰ আছিলোঁ আৰ্হিৰ জন্মৰ টাইমত, কিন্তু আৰ্হিও এই দুবছৰ ৰাখী বন্ধন পোৱা নাই। আজিয়ে আকৌ মানে প্ৰায় 5-6 মাহমান হওঁতে সম্ভৱ এটা ৰাখী বন্ধন কৰিছিলে আৰু এতিয়া আজি এটা পাইছোঁ ৰাখী বন্ধন। তাই এতিয়া 2.5 বছৰেই হ'ল আৰু তাইও যিহেতু ককায়েক এটাই যিহেতু মোৰ দাদাৰ ল'ৰাটো, তো তাইও আজি ৰাখী বন্ধন চেলিব্ৰেট কৰিব আৰু আজি ময়ো 2 বছৰমানৰ পাছত ৰাখী বন্ধন চেলিব্ৰেট কৰিম। তো আহক আমি ৰাখী বন্ধন কেনেকৈ পালন কৰোঁ আপোনালোকক দেখুৱাম। আৰু আজি মই পিন্ধিছোঁ দেখিছে এইটো চিকেন কাৰাই কুৰ্তি আৰু এই কুৰ্তিটো মোক বৌয়ে গিফ্ট কৰিছিলে। তো ৰাখী বন্ধন বুলি এইটো বৌৰ ফালৰ পৰা মোৰ গিফ্ট যিটো কেইদিনমান আগতেই আহিলে আৰু আজি মই পিন্ধিছোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে। তো আপোনালোকে মোক কুৰ্তিটোৱে কেনেকুৱা লাগিছে সেইটো ক'বলৈ নাপাহৰিব।
হৈ গল অলরেডি আর এয়া হচ্ছে জ্ঞানমর মাহিয়েকর ছালী আর এই দুজনী মো ভন্টি জ্যোতি স্মৃতি আর ইহত চিনাকিটো মই অলপ পছত আপনার ভালকে দিম আর এতিয়া আমি যাও ওম শান্তিলে যেহেতু আমার ঘর ওসরতে ওম শান্তি সেন্টারটি আছে তো ওম শান্তি যাও আর ওম শান্তি যেহেতু রাখি বান্ধিয়া সকলকে তো তাত আমি অল্প পূজা করে আহো আর রাখি বান্ধি আহো তো বলুন আপনাদের সব ওম শান্তির নিয়মবিল আমি ওম শান্তিলেও গলো আর তারপরে এয়া বাগানের মধ্যে অল্প ফটো সেশনও করলো আর ভিডিও সেশন ফটো সেশন আর এয়া হচ্ছে জ্যোতি স্মৃতি মোৰ কারণে সোনা আর মুনু মোৰ একদম চাইল্ডহুড ফ্রেন্ড মোৰ ভন্টি সব হয় আর মেইন কথাটো হৈছে যে হিহতৰ এটা ইউটিউব চেনেল আছে আপোনালোকে সাবস্ক্রাইব কৰি দিব মোৰ যিসকল ভিউয়ার্স আছে তেওঁলোকে চাব আর দুইজনী পঢ়া শুনাত খুব ভাল হয় দুইজনী মেডিকেলৰ এন্ট্রেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তাৰ মাজতে ইউটিউব কৰে তো ইউটিউবৰ সৰু সৰু ভিডিও দিয়ে তো আপোনালোকে চাব আর চেনেলটোৰ বিষয়ে অলপ কৈ দিয়ে আমি মানে ইউটিউবৰ চেনেলটো এতিয়া একেবাৰে পুৰা ফুললি ডেডিকেশ্যন দি টাইমটো দিয়া নাই জাস্ট অকণমান বিজি আছো এই কাৰণে টাইম দিব পৰা নাই এতিয়া অকণমান কোনকে মানে ইনি অকণ মেমৰিখিনি গুটাই থৈছো আৰু কিন্তু এটো কনফার্ম যে আমি আৰু হয়তো আৰু মানে আপোনাৰ এমাহ বা ছমাহৰ পিছত আমি ভাল ভাল কন্টেন্ট আপলোড আহিব আৰু আপোনালোকলে তো সাবস্ক্রাইব কৰি থব চেনেলটোৰ নাম জ্যোতি মই ডেসক্রিপশনত দি দিম আপোনালোকক তাতে আপোনাকে পিছত ইন ফিউচাৰ পঢ়াৰ লৈ সব কন্টেন্ট পাব আৰু আমি ছোৱালী ৰিলেটেড কন্টেন্ট সব পাব আৰু তো আপোনালোকে নিশ্চয় তাহাঁতৰ চেনেলটো সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ আৰু মই ডেসক্রিপশনত দি দিওঁ আৰু এতিয়া সব বাগানৰ মাজত ফটো সেশ্যন কৰিলোঁ ইমান ধুনীয়া পৰিৱেশ আৰু যিহেতু মই আজি যামগৈও মই আজি দেৰগাঁও যামগৈ তো ওলাই মেলিও ৰেডি হৈ গ'লোঁ তো ঠিক আছে তেতিয়াহ'লে আপোনালোকে আজি ভিডিঅ'টো কেনেকুৱা পালে চাই মোক ক'বলৈ নাপাহৰিব আৰু এতিয়া মই যাওঁ দেৰগাঁৱলৈ তো আশা ৰাখিলোঁ আপোনালোকে আজি ভিডিঅ'টো ভাল পালে চ' টিল দেন বাই বাই।